ব্ৰাহ্মী শাক গৰু ঘিউ দি ভাজিব লৈছোঁ। গৰু ঘিউ প্ৰথমতে ভাজি ল'ম। ব্ৰাহ্মী শাক এনেকৈ গৰু ঘিউ দি যদি ফ্ৰাই কৰে একেবাৰে তিতা নাথাকে আৰু গৰম গৰম ভাতৰ লগত সৰু সৰু ল'ৰা ছোৱালীক খাব দিব লাগে, ডাঙৰ মানুহো খাব লাগে, বহুতেই ভাল। আমিতো এনেকৈ বনাওঁ, গৰু ঘিউ দিওঁ, প্ৰায় খায়ে থাকোঁ। আপোনালোকেও খাব বুলি আশা ৰাখিছোঁ। ব্ৰাহ্মী শাকৰ গুণাগুণ সকলোৱে জানে।